সো এইখন হ'ল ফ্লাৱাৰ অফ লাইফ, ফ্লাৱাৰ অফ লাইফ গ্ৰিড। এইখন গ্ৰিড আমি ইউজ কৰি পিনে আমি আদাৰ্ছ হিলিং কৰিব পাৰোঁ, ছেল্ফ হিলিং কৰিব পাৰোঁ বা গ্ৰুপ হিলিং কৰিব পাৰোঁ। কেনেকৈ হিল কৰিব লাগে? চ' প্ৰথমতে কি কৰিম, ইয়াতে আমি ক্ৰাউন চক্ৰৰ যিটো চিম্বল হয় বা যিটো আমি ক্ৰাউন চক্ৰৰ যিটো চক্ৰটোৰ ইমেজ বা চিম্বল সেইটো ইয়াতে ৰাখিম আৰু ক্ৰাউন চক্ৰৰ ষ্টোনটো ইয়াতে ৰাখিম। আমি বেলেগ টাম্বলছো ইউজ কৰিব পাৰোঁ, যি যি টাম্বলছ ক্ৰাউন চক্ৰৰ কাৰণে ইউজ হয় বা যি যি ক্ৰিষ্টেলছ ক্ৰাউন চক্ৰৰ কাৰণে ইউজ হয় সেয়া আমি ইউজ কৰিব পাৰোঁ। মই ছেভেন চক্ৰৰ ষ্টোনটো বেছি প্ৰিফাৰ কৰোঁ, চ' ছেভেন চক্ৰৰ ষ্টোন মই ইউজ কৰি আছোঁ ইয়াতে। তাৰপিছত ইয়াতে ৰাখিম থাৰ্ড আই চক্ৰৰ, তাৰপিছত থ্ৰ'ট চক্ৰটো ৰাখিম আমি ইয়াতে, থ্ৰ'ট চক্ৰটো ইয়াতে ৰাখিম। হাৰ্ট চক্ৰটো ৰাখিম চেণ্টাৰত, হাৰ্ট চক্ৰৰ ষ্টোনটোৰ লগতে ৰাখি দিম। তাৰপিছত আহিব ছ'লাৰ প্লেক্সেছ, ছ'লাৰ প্লেক্সেছ চক্ৰটো ইয়াতে থ'ম। তাৰপিছত আহিব চেক্ৰেল চক্ৰ, চেক্ৰেল চক্ৰ ষ্টোনটো ইয়াতে থ'ম। আৰু লাষ্টত আহিব আমাৰ ৰুট চক্ৰ, ৰুট চক্ৰ ইয়াতে থ'ম। এতিয়া চিধা টেৰা বেকা তেনেকুৱা একো কথা নাই, থৈ দিব পাৰে। তাৰপিছত আমাক এনেকুৱা এটা চাৰ্জাৰ লাগে বা যিটো ক্লিয়াৰ ক্ৰিষ্টেল পেঞ্চিলো ইউজ কৰিব পাৰে, ছেলেনাইটো ইউজ কৰিব পাৰে, ছেলেনাইটো ষ্টোনো ইউজ কৰিব পাৰে। চ' মই পেঞ্চিল প্ৰিফাৰ কৰোঁ। এতিয়া যাৰ যাৰ আপোনালোকে হিলিং কৰিব তেওঁলোকৰ নাম এখন কাগজত লিখি ল'ব, সৰু কাগজ এখনত লিখি লৈ পিনে সেইখন কাগজত তেওঁলোকৰ প্ৰব্লেম বা ইছ্যুজবোৰ মেনশ্যন কৰিব পাৰে। তাৰপিছত এনেকুৱা ক্ৰিষ্টেল ইউজ কৰি আমি এই গ্ৰিডখন চাৰ্জিং কৰিম। চ' কেনেকৈ চাৰ্জ কৰিব লাগে, চবৰ প্ৰচেছবোৰ অলপ বেলেগ বেলেগ থাকে, মোৰ প্ৰচেছ এটা বেলেগ থাকে। প্ৰচেছবোৰ ক্লাছত শিকোৱা হয় কাৰণ চব বস্তু ৰিভিল কৰা পচিবল নহয়। গ্ৰিডখন কেনেকৈ বনাব লাগে মই এইটো শ্ব' কৰি দিলোঁ, বাকী ইয়াতে কণ্টেক্ট ডিটেইলছ দিয়া আছে। আপোনালোকে যদি থাৰ্ড ডিগ্ৰী শিকিব বিচাৰিছে কণ্টেক্ট কৰি ল'ব, তাতে ক্লাছত ইন ডিটেইলছ শিকাম যে এইখন গ্ৰিডত কেনেকৈ চাৰ্জ কৰিম, কেনেকৈ আমি হিল কৰিব পাৰোঁ। আমি যিমান মানুহ বিচাৰোঁ, 10 জন, 20 জন, 25 জন তেনেকুৱা গ্ৰিডখনত ইউজ কৰি পিনে গ্ৰুপ হিলিং কৰিব পাৰোঁ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।